মন কিন্তু আমাৰ গাঁৱৰেই সন্তান, গাঁওখনৰ নাম উজলাব লাগিব নে কি ক ককাইদেউ? ঠিকেই ঠিকেই, যা যা ভিতৰলৈ যা। তুমি এইসময়ত ইয়াত কি কৰি আছা? যোৱা ভিতৰলৈ। প্ৰশান্তই তিনি মাহৰ বাবে ভাড়াঘৰলৈ যাব, এইমাত্ৰ ফাইনেল কৰি যোৱাৰ কথা ক'লে। ভাড়াঘৰ কিহৰ বাবে? এই ঘৰটো সিহঁতৰ কাৰণে সৰু হৈছে নেকি? ক'ব নোৱাৰো, ঘৰখনত বোলে আলহী দুলহী আহিয়ে থাকে, সেইকাৰণে এই সিদ্ধান্ত লৈছে, কাইলৈকে যাব। মই তোৰ দৰে ল'ৰাৰ পৰা বিশেষ আশা নকৰোঁ। অৱশ্যে ভাল চৰিত্ৰৰ মানুহৰ আৱেগ অনুভূতি বুজি পোৱা এটা ভাল ল'ৰা হোৱাটো বিচাৰোঁ। মিহিৰে বা কি কৰিছে এতিয়া? ভালে থাকিলেই হয় আৰু। ককা, মই কিবা ভুল দেখিছোঁ নেকি? হয়তো তই মিহিৰে হয় দেখোন, তই কাৰ লগত আহিলে? বাবা কোন আহিছে আৰু? হেৰা শুনিছে নে, মিহিৰ আহিছে। তই ইমান ঘামি জামি আহিছ যে, হেৰা এই পানী এগিলাচ লৈ আহাচোন, ঠাণ্ডা পানী এগিলাচ লৈ আহিবা। হেৰা শুনিছা নে নাই, আহা সোনকালে আহা। জান দিয়া দিয়া পানী গিলাচ দিয়া। জানটো তুমি কাৰ লগত আহিলা হা? মা দেউতাক সুধি আহিছানে? দেউতাৰে আহিবলৈ দিলে নে জান? হা মই অহা দেউতাই গম নাপায় আৰু মায়ো গম নাপায়। কি মন গ'ল, গুচি আহিল। কি এতিয়া দেউতাহঁতে চিন্তা নকৰিব জানো? আমাৰ ইয়ালৈ আহিছে বুলি জানিলে আমি মাতি পঠিওৱা বুলি ভাবিব। মই যাওঁ ককা। আইতা কথা এটা কওঁ, দেউতাই বিচৰামতে মই ৰিজাল্ট কৰিব নোৱাৰিম। মই নুবুজা বিষয়বস্তুবোৰ যদি মোৰ ওপৰত জাপি দিয়ে মই কেনেকৈ ভাল ৰিজাল্ট কৰিব পাৰিম? ইফালে হেনো মোৰ ৰিজাল্ট বেয়া হ'লে দেউতাই মোক ঘৰৰ পৰা উলিয়াই দিব। সেইকাৰণে মই ভাবিছোঁ মই আগতেই ক'ৰবালৈ গুচি যাম। তাকেই ক'বলৈ আহিলোঁ। এতিয়া মই যাওঁ। তুমি আৰু মই শুনি একোলা, আমি বৰ অতীত আৰু এয়া বৰ্তমান আৰু ভৱিষ্যতৰ মাজত সংঘাত। আৰু ই প্ৰশান্তই এই কথাবোৰ আমি শিকাই দিয়া বুলি নাভাবিতো? হেৰি শুনকচোন, হেৰি ভকতক নামৰ শেষত অৰিহণাতে দি সেৱা কৰিব নালাগিব জানো? আৰু আমাৰ জানটোৰ হতুৱাই মোৰ বৰ ইচ্ছা আছিল ভকতৰ ওচৰত সেৱা এটা ল'বলৈ, ভকতৰ আশীৰ্বাদ এটা পালেহেঁতেন। হেৰা তুমি কৰিলেই হ'ব দিয়া, তুমি কৰিলেও ফলটো সিয়েই পাব। আৰু আমাৰ এহঁতক খবৰ এটা দিছিল নেকি বাৰু? খবৰ কেনেকৈ দিবা, প্ৰশান্তিটো ফোনেই নধৰে আৰু বোৱাৰীৰো ফোনৰ চুইচ অফ। বাৰু আহা বোলা, দেৰি কৰিব নালাগে, আহা হ'ব সোনকালে। স্মিতা, অ স্মিতা, আৰু এঘণ্টা আছে, তাক বেগতে ওলাবলৈ কোৱা। এই পৰীক্ষাৰ আগতে এইবিলাক ধূপ ধূনা ঘূৰাই থাকি একো লাভ নাই। পৰীক্ষাৰ আগত ধূপ এডাল জ্বলাবই লাগিব, মাহঁতে চাগে কালিয়ে শৰাই দিলে। যিমান যি বেয়া হ'ল সকলো মা দেউতাৰ কাৰণেই হ'ল, এতিয়া শৰাই দিলে কেইটা লাভ হ'ব? কষ্ট কৰিব লাগিব বুইছা। আজি পৰীক্ষাটো ভাল হ'লেই হ'ল আৰু, নহ'লে মোৰ কষ্ট চব পানীত পৰিব। কষ্ট সিও কৰিছে। কষ্ট কৰিছে কি? কষ্ট কৰিছে আৰু কষ্ট কৰিব লাগিছিল,
সায়েন্সৰ ছাবজেক্টকেইটাত ভাল নম্বৰ পালেই হ'ল। হেৰা তুমি যোৱাচোন, যোৱা ভাত বাঢ়ি যোৱা। অ খুৰা, কোনফালে? এই এনেই ওলাই আছো ৰবা, এই ঘৰত সোমাই সোমাই আমনি লাগিছে বুইছা। মিহিৰৰ পৰীক্ষা খবৰ একো পোৱাই নাই নহয়। হেৰি নহয়, মোৰ মনটো কিবা থৌকি বাথৌ লাগি আছে হে। ইয়াৰ পৰীক্ষা কেনেকুৱা হৈছে কিবা গম পোৱা নেকি? আকৌ বাপেকক ফোন কৰিব মানা কৰিছে নহয়। অসমীয়া আৰু ইংৰাজী গৈছে, এই দুটাত সি এনেও ভালেই। আৰু খুৰা, আপুনি এবাৰ চাই থাকক, সি অসমৰ ভিতৰত হাইষ্ট মাৰ্ক পাব। পিছে খুৰা, তাৰ মেইন পৰীক্ষাটো কাইলৈৰ পৰাহে আছে। ভাল হ'লেই হ'ল, মই বৰ ভয় খাইছোঁ হে। পৰীক্ষা বেয়া হ'লে বাপেকে কি যে কৰে ঠিক নাই, তাকতো ধৰিবই নোৱাৰা তাৰ যিটো সেই খং। হেৰা, ভালেই হ'ব দিয়ক, তুমি তাৰ পৰীক্ষাৰ খবৰটো দিব নাপাহৰিবা। দিম দিয়ক, আপুনি একো চিন্তা নকৰিব, চব খবৰ দিম। হ'ব হ'ব, যোৱা। অঁ ঠিক আছে, যোৱা যোৱা। কৃষ্ণ প্ৰভু, তাক যেন মংগলে ৰাখা। পৰীক্ষাটোতো কেতিয়াবাই শেষ হ'ল, ইমান দেৰি অহা নাই যে, ক'ত গ'ল সি? পৰীক্ষা দেখোন কেতিয়াবাই শেষ হ'ল, মই বহুত দেৰি তাৰ গেটৰ সন্মুখত ৰৈও আছিলো। তাৰপিছত ভাবিলো পৰীক্ষা দি চাগে সি ঘৰলৈ গুচি আহিলে নেকি। ঘৰলৈ আহিল মানে? সিনো কেতিয়া এনেকৈ ঘৰলৈ আহিছে? হেৰা, সি বাৰু ইমান দেৰি ক'ত আছে? জানো কলৈ গ'ল, ল'ৰাটো অকণো কমন চেন্স নাই। চাৰিদিনৰ পিছত তাৰ বাকী পৰীক্ষাবোৰ আছে। আচ্ছা, লগৰ ল'ৰা কোনোবা? তাৰনো ক'ত লগৰ ল'ৰা আছে, তুমিতো আজিলৈকে কাকো আহিবলৈ নিদিলা তাৰ পঢ়াত ক্ষতি হয় বুলি। আৰু কোনোবা আছে যদিও নাজানো নহয়। এ ৰবাচোন ৰবা, তাৰ স্কুললৈকে ফোন এটা কৰি চাওঁ। পৰীক্ষা হলৰ পৰা ওলাই সি স্কুললৈকেও যাব পাৰে, অৱশ্যে লাইব্ৰেৰীটো থাকিব পাৰে। হেল্ল' ছাৰ, মই মিহিৰৰ দেউতাক। হয়, মানে পৰীক্ষা কেনেকুৱা হ'ল গম পাবলৈ মানে ছাৰ মিহিৰ এতিয়ালৈকে ঘৰলৈ অহাই নাই। ছাৰ, স্কুলৰ লাইব্ৰেৰীত আছে নেকি বাৰু? নাই, স্কুল অলৰেডি লগ। হ'ব হ'ব ছাৰ, হ'ব, একো নাই, হ'ব ছাৰ, ঠিক আছে ছাৰ, থৈছোঁ। হেৰা, স্কুললৈ একো নাই যোৱা বুলি কলৈ গ'ল তেনেহ'লে? মোক কিয় সুধিছা? মই ল'ৰাৰ বিষয়ে কিবা জানো নেকি? তুমিহে তাৰ লগত ব্যস্ত হৈ থাকা, মোকতো একো ক'বলৈ নিদিয়া। ক'ত গ'ল বাৰু সি? তাক যদি আজি মই পাওঁ নহয়, এনেকুৱা দিম মই। সি যদি, সি আহিব, তাক বিচাৰা। আজিলৈকে সি কেতিয়াও এনেকুৱা কৰা নাই। কেতিয়াবা সি দেউতাৰ লগতহে ঘৰলৈ গুচি যায়। হেৰা, সি কিজানি দেউতাৰ লগতে গৈছে। ঐ ল'ৰা বিচাৰি আন, পঢ়াৰ নামত তাৰ ওপৰত অত্যাচাৰ কৰিলি, আমাৰ পৰা আঁতৰাই নিলি, এতিয়া ক'ত বিচাৰি যাম বুলি ক'লে নহ'ব নহয়। চব তোমালোকৰ মৰমৰ কাৰণে হৈছে। তই ক'ত আছ? কিবা খবৰ পাইছানে? ঠিক আছে, মই চাওঁচোন বাৰু। পিতা পুত্ৰ আগবঢ়াইছে চিন্থল কনফিডেন্স প্লাছ। তয়হে, মই ভাবিলো আৰু মিহিৰক কোনে মাতিলে, কি হ'ল? মিহিৰক তুমি লৈ আনিছা? হা, মই কিয় মাতিম? তই মিহিৰক মাততে মই আচৰিত হৈছো, কি হ'ল মিহিৰ? তাৰমানে তুমি মিহিৰক সঁচাকে লৈ অহা নাই? সঁচা মিছা মই কিটো জানো? আৰু মিহিৰ ইয়ালৈ নাহে নহয়, তাৰ পৰীক্ষা আদায়ে হোৱা নাই। তেনেহ'লে গ'ল, পৰীক্ষা শেষ হোৱাত
3 ঘণ্টামানেই হৈ গ'ল। অঁ তই, মই বোলো কোনে কথা পাতিছে, মিহিৰৰ পৰীক্ষা কেনেকুৱা হৈছে, খবৰ এটা ল'বলৈও। ৰ'বাচোন, মিহিৰৰ কিবা এটা হৈছে, ক'লৈ গৈ সি? পৰীক্ষা শেষ হোৱা 3 ঘণ্টা হ'ল, সি এতিয়ালৈকে ঘৰলৈ ঘূৰি যোৱা নাই। আজি তাৰ ফিজিক্স আছিলে। ঘৰলৈ যোৱা নাই মানে? ঘৰলৈ যোৱা নাই যদি সি ক'লৈ গ'ল? চে, কি যে কৰিলে নহয় ল'ৰাটো। হেল্ল' স্মৃতা, ই আহিল নেকি? নাই অহা। ক'ত বিচাৰি যাওঁ এতিয়া? ক'ত বিচাৰি যাম মানে, সি বিচাৰিব লগা ধৰণৰ ল'ৰা নেকি? আপোনালোকে কি কৈছে মই একো বুজা নাই, জানটো গৈছে ক'ত? ঐ, ল'ৰা বিচাৰি আহ, পঢ়াৰ নামত তাৰ ওপৰত অত্যাচাৰ কৰিলি, আমাৰ পৰা আঁতৰাই নিলি, এতিয়া ক'ত বিচাৰি যাম বুলি ক'লে নহ'ব নহয়। চব তোমালোকৰ মৰমৰ কাৰণে হৈছে। চুপ, কথা নকবি। পঢ়াৰ নামত সি অনবৰতে ভয়ত কটালে, তাৰ ল'ৰালি শৈশৱ সকলো শেষ কৰি দিলি। সেই বয়সটো কেনেকৈ পাৰ কৰিছিলি তই এবাৰ ভাবি চাইছনে? মই তোক মোৰ স্বাৰ্থৰ কাৰণে কেতিয়াবা ব্যৱহাৰ কৰিছিলোনে? তোৰ বেয়াবোৰ, তোৰ উৎপাতবোৰ মই হাঁহি মুখে হজম কৰিছিলোঁ। মই কি তোৰ দেউতাৰে নাছিলোঁ? মিহিৰ বাৰু ক'ত যাব পাৰে? মোৰ ৰিজাল্ট বেয়া হ'লে দেউতাই মোক ঘৰৰ পৰা উলিয়াই দিব, সেইকাৰণে মই ভাবিছোঁ মই আগতেই কৰবালৈ গুচি যাম। এনেকুৱা ল'ৰা জন্ম হোৱাতকৈ নোহোৱাই ভাল, গোটেই জীৱনটো বুজাব লাগিব এতিয়া মই। কি হ'ল, কি হ'ল? কথাও নকবি, এই চৰ্টটো তোক মই আগতে মাৰিব লাগিছিল, পৰীক্ষা বেয়া হ'লে সি ঘৰলৈ নাহে বুলি আগতে বাৰে বাৰে কৈছিলে। তাৰ মানে সি সঁচাকৈ ক'ৰবালৈ গুচি গ'ল নেকি? ৰ'বা, মই তাক বিচাৰি যাওঁ। অক, কি তই ক'ত আছ? কিবা খবৰ পাইছানে? ঠিক আছে, মই চাওঁচোন বাৰু, তই বাছবোৰত চাচোন এবাৰ। ঠিক আছে, হ'ব দে, তই খবৰ দিবি হা। দেউতা, থানাতে খবৰ দিওঁ নেকি? থানাত কিয় খবৰ দিব লাগে? মোৰ জানটোৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, সি আমি বেয়া পোৱা কাম কেতিয়াও নকৰে। মোৰো তাৰ ওপৰত বিশ্বাস আছে। বুজিছে প্ৰশান্ত, এনেকুৱা বয়সত ল'ৰা ছোৱালীবিলাকৰ পৰা মাক দেউতাকে যিবোৰ কমপ্লেইন পায়, মিহিৰৰ ক্ষেত্ৰত তেনেকুৱা কমপ্লেইনটো তই পাব লগা হোৱা নাই, মাত্ৰ তোৰ আকাংক্ষাবোৰ পূৰণ কৰাত সি ব্যৰ্থ হৈছে। তই অতি ভাগ্যৱান, বুঝিছ, অতি ভাগ্যৱান। তাৰ নিচিনা ল'ৰা এটা বিচাৰি নাপাওঁ, সি বহুত বেলেগ, কিন্তু তইহে তাক চিনি নাপালি। মই সেইকাৰণে ভাবোঁ প্ৰতিজন মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক ভালকৈ বুজিবলৈ চেষ্টা কৰিব লাগে। সেইবুলি অন্ধ পুত্ৰ স্নেহত উটি ভাহি যাবলৈ মই নকওঁ,
হেৰি এনেকৈ কথা পাতি থাকিব নেকি? কিবা এটা কৰক হেৰা, কিবা এটা কৰা। মোৰ মিহিৰক বিচাৰি আনা, মোৰ মিহিৰক বিচাৰি আনা। যি মা দেউতাই মোক মোৰ ভৱিষ্যতটোৰ বাবে সকীয়াই আছিল, মই তেওঁলোকক এসাঁজ ভাত খুৱাবলৈ নেপালোঁ। তুইও এই পৃথিৱী এৰি গুচি গ'ল। মোৰ ককা আইতাহঁতে মোক লৈ বৰ চিন্তা কৰিছে। মায়ে চাগে কান্দি কান্দি বলিয়া হৈ গৈছে। আৰু দেউতাই বৰ ডাঙৰ কাণ্ড কৰি দিলোঁ। কোন আহিছে জানো? কোন আহিছে? আহক, দৰ্জা খোলা আছে, আহক। ট্ৰেইনখন কামাখ্যা ষ্টেচন পোৱাৰ লগে লগে কিয় জানো ঘৰলৈ মোৰ মনত পৰিল। ককাৰ মুখখন, আইতাৰ মুখখন, মাৰ মুখখন আৰু দেউতাৰ মুখখন পৰিছিল। কিন্তু দেউতাৰ মুখখন মনত পৰাৰ লগে লগে মই ভয় খাই উঠিছিলোঁ। এখন উগ্ৰ খঙাল মুখ, মুখ লৈ যেন তেখেত অসন্তুষ্ট, হতাশা। তথাপিও মই কামাখ্যা ষ্টেচনত নামিলোঁ। তুমি ঠিকে কৰিলা, নহ'লে জীৱনত ডাঙৰ ভুল কৰিলাহেঁতেন। যিটো ভুলৰ শুধৰণি কেতিয়াও নহ'লহেঁতেন, মাত্ৰ আজীৱন অনুতাপ। স্বামীহী, প্ৰত্যেক মাক দেউতাকৰ নিজৰ সন্তানৰ প্ৰতি যিমান মৰম আৰু হেঁপাহ থাকে, ঠিক তেনেদৰে কিছু প্ৰত্যাশা থাকে। কাৰণ সন্তানৰ মাজেৰে হেৰাই যোৱা অতীতবোৰ বিচাৰে, কৰি অহা ভুলবোৰ শুধৰণি কৰিব বিচাৰে, আৰু কি জানা, ভৱিষ্যতৰ সপোনৰ সোঁত নিৰ্মাণ কৰিব বিচাৰে। কিন্তু যিয়ে সপোনৰ সোঁত নিৰ্মাণ কৰে তাত তেওঁলোকে কটাবলৈ নাপায়, কটাই সন্তানবোৰে। মোকেই চোৱাচোন, মা দেউতাহঁতৰ ওপৰত খং কৰি ইয়াত গুচি আহিলোঁ। সংগ্ৰাম কৰিলোঁ, সফল ব্যৱসায় হ'লোঁ, কি লাভ? যি মা দেউতাই মোক মোৰ ভৱিষ্যতটোৰ বাবে সকীয়াই আছিল, মই তেওঁলোকক এসাঁজ ভাত খুৱাবলৈ নেপালোঁ। তুইও এই পৃথিৱী এৰি গুচি গ'ল। মোৰ ককা আইতাহঁতে মোক লৈ বৰ চিন্তা কৰিছে। মায়ে চাগে কান্দি কান্দি বলিয়া হৈ গৈছে। আৰু দেউতাই? দেউতাই সমানে বলিয়া হৈ আছে। মিহি, সেয়া তোমাৰ দেউতা, শত্ৰু নহয়, দেউতা। বোলা মিহি, মই তোমাক ঘৰত থৈ আহিম, বাকী সকলোবোৰ পুৰণা ঘৰত আছে। বোলা, বোলা, নাকান্দিবা, বোলা। বৰ ডাঙৰ কাণ্ড কৰি দিলোঁ। কোন আহিছে জানো? কোন আহিছে? আহক, দৰ্জা খোলা আছে, আহক। অভিজিত, কিবা খবৰ পাইছ নেকি? বৰ চিন্তা লাগি আছো। তোৰ কিহৰ চিন্তা হৈছে? তই ল'ৰাৰ চিন্তা কৰিব নালাগে, তাৰ পঢ়াৰ চিন্তা কৰ। ল'ৰা যি হয় হওক, এৰা, ল'ৰা যি হয় হওক, থানাত এটা খবৰ দিব খুজিছো, বুজিছা? থানাত? থানাত আকৌ কিয় যাব লাগে? খুৰাদেউ, মই তাক লৈ আহিছোঁ, কিন্তু আপোনালোকে তাক একো নক'ব। সি ডাঙৰ ভুল সিদ্ধান্ত এটা নিজেই সলনি কৰি ঘূৰি আহিছে। ভাগ্য ভাল খুৰা। মিহি, মিহি আহা। মিহি, ক'ত গৈছিলা? কি কৰি ফুৰিছা তুমি? নোকোৱা কিয়? চুপ! বাপে কিনি নেদেখাবি, মনে মনে থাক, খবৰদাৰ। অ, দেউতাই ঠিকেই কৈছে, তোমাৰ এইবোৰ আৰু নচলিব। কিন্তু মোৰো ল'ৰা, তোমাৰো ৰঙা চকু নেদেখুৱাবা। তাক আমাৰ মাজৰ পৰা আঁতৰাই নিদিবি অ। শুন, মিহিৰৰ কিতাপ পত্ৰবোৰ লৈ আহ, সি বাকী পৰীক্ষাবোৰ ইয়াৰ পৰা দিব।
কিন্তু কোনো কিন্তু নাই, দেউতাই যি কৈছে সেয়াই হ'ব, ময়ো ইয়াতে থাকিম, আমি একোৱে দিগদাৰ নকৰোঁ, মাত্ৰ তাক উৎসাহ দিম। প্ৰশান্ত, মিহিৰক এটা মুকলি পৰিৱেশ দে, তাক বহুত বান্ধিলি, আৰু বান্ধিব নালাগে, তাৰ যি ইচ্ছা তাকে কৰিব দে, চিন্তা কৰিব নালাগে, আঙুৰৰ গছত আঙুৰহে লাগে, হা নে কি কয় খুৰা? পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী কাগজৰ নাও উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।